প্রিয় শিক্ষার্থীসকল, আপনাদের এই ভিডিও পাত্রে মই আন্তরিক শুভেচ্ছা জানাইছো। আজির এই পাত্রত মই আপনাদের লৈ আহিছো আপনাদের দ্বিতীয় সন্ন্যাসিকর শৈক্ষিক মনোবিজ্ঞান এই পাঠ্য বিষয়ের অধ্যায় নম্বর ন থকা যেটু শিক্ষণ অধ্যায়, সেই অধ্যায়টো এইটো আমার এই অধ্যায়ের দ্বিতীয় ভিডিও। প্রথম ভিডিওটোত আমি ইতিমধ্যে শিকণ আর শিকণের প্রকৃতি সম্পর্কে আলোচনা করেছো। আমি ইয়াতে চাম শিকণের বিভিন্ন যুর নীতি আছে, সেই নীতিসমূহের সম্পর্কে, যেটু আমি কম লজ অফ লার্নিং। আপনাদের এই ভিডিও পাঠটি গ্রহণ করার পিছত আপনাদের বিভিন্ন শিকণের নীতিসমূহের বিষয়ে কব পাৰিব, প্রস্তুতির নীতি সম্পর্কে আপনি কব পাৰিব, অনুশীলনের নীতি সম্পর্কে কব পাৰিব, আর ফলাফলের নীতি সম্পর্কে কব পাৰিব, আর লগতে আপনি এই নীতিসমূহ শিক্ষা ক্ষেত্রে কেনে ব্যবহার করব পারি সেই সম্পর্কে এক ধারণা করব পাৰিব। এটা হকসন আমি চাও কেনে আমি এই শিক্ষণের যুর নীতি লজ অফ লার্নিং এইসমূহ কিনো আর কেনে ইয়াক আমি শিক্ষা ক্ষেত্রে প্রয়োগ করব পারো। এই লজ অফ লার্নিং বা শিকণের যিনি নীতি এইখানে কবলে যাওয়ার আগে মানে আপনার চমুকই কোঁ যে ই এল থর্নডাইক, এডওয়ার্ড লি থর্নডাইক এজন বিখ্যাত মনোবিজ্ঞানী আছিল। তেখেতে শিকণের উপর বহুতো গবেষণা করেছিল আর তেখেতের শিকণের যে তত্ত্ব, প্রচেষ্টা আর ভুল পদ্ধতি তেখেতে উদ্ভাবন করেছিল। আর তেখেতের এই প্রচেষ্টা আর ভুল পদ্ধতির ভিত্তিতেই তেখেতে কি করেছিল, তিনিটা শিকণের তত্ত্ব বা শিকণের নীতি প্রস্তুত করেছিল। এই প্রথম নীতিটি হয়েছে ল অফ রেডিনেস, প্রস্তুতির নীতি। এটা আমি খুব সাধারণ ভাষাত ইয়াক বুঝবলে চেষ্টা করি যে আমি কেতিয়া শিকিবলে চেষ্টা করো। এই কথাটো আমি যদি সবই নিজের নিজের ব্যক্তিগত হেৰি চাও, নিজের জীবনত চাও, যে যেতিয়া আমি শারীরিক আর মানসিকভাবে সুস্থ থাকো বা শারীরিক বা মানসিকভাবে আমি প্রস্তুত থাকো, তেতিয়া আমি কিবা এটা কাম করবলৈ আমি ভাল পাও বা আগ্রহ প্রকাশ করো। কিন্তু আমি যদি শারীরিক বা মানসিকভাবে আমি পরিশ্রান্ত হয়ে থাকো, ভারাক্রান্ত হয়ে থাকো, তেতিয়া কিন্তু আমার কিবা এটা কাম করা বা শিকার উৎসাহ না থাকে। সেই কারণে প্রত্যেকটি বিষয় শিকার ক্ষেত্রে শিক্ষার্থীর যেটু প্রস্তুতি, দেহ মানসিক প্রস্তুতি, সেইটো শিকার ক্ষেত্রে গুরুত্বপূর্ণ ভূমিকা পালন করে। গতি কিবা এটা শিকিব লাগে কারণেই বাধ্যতামূলকভাবে শিকিব, শিকাটো বা শিকাটো এটো এটা সম্ভব হব নোৱাৰে। কারণ এটো সদায় শিকণ, শিকণটো এটা যান্ত্রিক প্রক্রিয়া নহবও পাৰে। কারণ শিকণটোৰ লগত যি শিকিব তেওঁৰ দেহ মানসিকভাৱে সেইখিনি গ্রহণ কৰিবলৈ প্রস্তুত হয়নে নহয় সেইটো অত্যন্ত জরুরি কথা। গতিকে এই যিটো লজ অফ রেডিনেস অর্থাৎ প্রস্তুতির নীতি শিকণৰ, ইয়াত আমি শিক্ষার্থীর যি প্রয়োজনীয় বেকগ্রাউন্ড বা পটভূমি সেইখিনি আমি চাব লাগিব। তেওঁলোকৰ পূর্ব জ্ঞান আছে নে নাই বিষয়টো, যিটো বিষয় আমি শিকাবলৈ গৈছোঁ পূর্ব জ্ঞান আছে নাই সেইটো আমি চাব লাগিব। সেই ক্ষেত্রত তেওঁলোকৰ কিমান বুদ্ধিৰ প্রয়োজন, কিমান সৃষ্টিশীলতাৰ প্রয়োজন, বা সেই ক্ষেত্রত তেওঁলোকৰ এপটিটিউড আছে নে নাই সেইবোৰ কথা আমি জানিব লাগিব। কারণ এটা আগ্রহ বা এটা পূর্ব জ্ঞান নথকা বস্তুর শিকার প্রতি শিক্ষার্থীর আগ্রহটো নিশ্চয় কম থাকিব। যদি পূর্ব জ্ঞান থাকে তেনেহলে নিশ্চয় উৎসাহী হব। গতিকে এনেকৈ আমি কি করব লাগে, শিক্ষার্থীর দেহ মানসিক প্রস্তুতিটো, এটা নতুন বস্তু শিকিবৰ কাৰণে তেওঁ মানসিকভাবে শারীরিকভাবে আছে নে নাই সেইটোতে আমি জানিব লাগে। ইয়াৰ উপৰিও এজন শিক্ষার্থীর শিক্ষা প্রদান করার সময়ত হয়তো তেওঁ শারীরিকভাবে অসুস্থ হয়ে থাকিব পাৰে, তেওঁ কোনো ব্যক্তিগত সমস্যা থাকিব পাৰে, তেওঁ পরিয়ালের কিবা সমস্যা থাকিব পাৰে, বা তেওঁ অতিরিক্ত কামর বোঝাত হয়তো ভারাক্রান্ত হয়ে থাকিব পাৰে। গতিকে এই কথাবোৰ আমি খুব পুঙ্খানুপুঙ্খভাবে অধ্যয়ন করিহে শিক্ষার্থীক আসলতে আমি নতুন শিক্ষণ প্রদান করা উচিত। অন্যথা শিক্ষার্থীয়ে তেওঁ ফিজিক্যাল আর মেন্টাল রেডিনেস নথকার ফলত শিকা কথাখিনিত হয়তো বাধ্যতামূলকভাবে উপস্থিত থাকিব, কিন্তু শিকা ক্ষেত্রে ফলবর্তী নহব। এতিয়া আমার এই শিকণের এই প্রথম যেটা নীতি, প্রস্তুতির নীতি, এই নীতির ভিত্তিত আমি ইয়াক কেনেকে শিক্ষা ক্ষেত্রে প্রয়োগ করব পারো। গতি ইয়াত আমি দেখিছো যে শিক্ষকে যেতিয়া পাঠদান করবলে যাব, পাঠদান করার আগতে প্রথমে শিক্ষার্থীর দেহ মানসিক প্রস্তুতিটো সম্পর্কে জানি লোলে চেষ্টা করব, যে প্রত্যেকজন শিক্ষার্থী সচাই শ্রেণীকক্ষত সেই বিষয়টি শিকিবর কারণে পর্যাপ্ত পূর্ব জ্ঞান আছে নে নাই, বা শিক্ষার্থীখিনিত সেইটোর প্রতি অ্যাপটিটিউড আছে নে নাই, আগ্রহ আছে নে নাই, বা তেওঁলোক সেই মুহূর্তত শারীরিকভাবে বা মানসিকভাবে যিখিনি প্রাথমিক প্রয়োজনীয়তা থাকে সেইখিনি আছে নে নাই সেইটো শিক্ষকে সদায় চাব লাগে। আর যদি কিবা কারণত নাই তেনেহলে বিষয়বস্তু শিক্ষাদান করার আগতে শিক্ষার্থীসকলক শারীরিক মানসিকভাবে প্রস্তুত করে লওয়াটো শিক্ষকৰ প্রধান কাম।
গতিকে ল'ৰা ছোৱালীক জোৰ জবৰদস্তি শিকোৱাতকৈ তেওঁলোকক দেহ মানসিকভাৱে প্ৰস্তুত কৰি শিকাৰ প্ৰক্ৰিয়াৰ এক পৰিৱেশ ৰচনা কৰি পাঠদান কৰিলে নিশ্চয় আমি ফলপ্ৰসূ ফলাফল লাভ কৰিবলৈ সক্ষম হ'ম। আৰু সবতকৈ গুৰুত্বপূৰ্ণ কথা, যেতিয়া শিক্ষকে দেখে যে তেওঁৰ শিক্ষাৰ্থী কিবা এটা বস্তু শিকিবৰ কাৰণে দেহ মানসিকভাৱে প্ৰস্তুত, তেতিয়া শিক্ষকে সেই সুবিধাৰ সম্পূৰ্ণ সুযোগ গ্ৰহণ কৰি শিক্ষাৰ্থীক শিকাবলৈ চেষ্টা কৰিব লাগে। এতিয়া আহকচোন আমি চাওঁ আমাৰ শিকণৰ দ্বিতীয়টো নীতি, যিটোক কয় ল অফ এক্সাৰচাইজ অৰ্থাৎ অনুশীলনৰ নীতি। ইয়েল থণ্ডাইকে কৈছে যে শিকা কথা এটা যদি আমি এটা কথা শিকাৰ পিছত তাক যদি আমি অনুশীলন কৰি নাথাকোঁ, এক্সাৰচাইজ কৰি নাথাকোঁ, তেনেহ'লে সেই শিকা কথাটো আমি লাহে লাহে পাহৰি যাম। ইয়াৰ বিপৰীতে শিকা কথাটো যদি আমি ঘনাই ঘনাই অনুশীলন কৰি থাকোঁ, তেনেহ'লে এটা সময়ত সি আমাৰ কি হ'বগৈ, এটা পাৰ্মানেণ্ট আমাৰ এটা শিকন হ'বগৈ পাৰে। যেনে সৰুকালত আমি বৰ্ণমালা শিকোঁতে বা সংখ্যা শিকোঁতে আমি সেইটো বহুবাৰ ৰিপিট কৰাৰ ফলত সেইটো আমাৰ গোটেই জীৱনকালৰ কাৰণে আমাৰ মনত থাকি যায়, অৰ্থাৎ ল অফ এক্সাৰচাইজ। গতিকে ইয়াতে আমি অনুশীলন আৰু ড্ৰিল এই দুটা বস্তু আমি কৰাটো খুব দৰকাৰ, কাৰণ এই ধৰণৰ অনুশীলন বা ড্ৰিলে বিভিন্ন শাৰীৰিক কৌশলসমূহ শিকাত বা মানসিক যিবোৰ আমি স্মৃতিত আমাৰ ৰাখিব লগা কথা সেইবোৰ ৰখাত আমাৰ খুব সহায় হয়। সেইকাৰণে তাৰ উপৰিও আমি শিকা কথাবোৰ সদায় প্ৰয়োগ কৰিবলৈ চেষ্টা কৰিব লাগে, সিও এক প্ৰকাৰৰ অনুশীলন। ধৰক এটা বিশেষ ধৰণৰ সূত্ৰ প্ৰয়োগ কৰি যদি আমি এটা অংক শিকিলোঁ, তাক যদি আমি বেলেগ বেলেগ ধৰণেৰে আকৌ তাক অনুশীলন কৰি থাকোঁ, প্ৰেক্টিচ কৰি থাকোঁ বা তাক এপ্লাই কৰি থাকোঁ, তেনেহ'লে সি আমাৰ মনত সজীৱ হৈ থাকে। সেইকাৰণে পুনৰ স্মৰণ বা ৰিভিউ কৰি আমি শিকা কথাবোৰ বা শিকা কথাবোৰৰ সাৰাংশ নিৰ্ণয় কৰি বা শাৰীৰিকভাৱে আমি ড্ৰিল বা ফিজিকেলি প্ৰেক্টিচ কৰি আমি কি কৰিব পাৰোঁ, শিকা কথাবোৰ আমি আমাৰ মনত বা আমাৰ প্ৰকৃতিত আমাৰ নিজৰ হেৰিত আমি তাক ৰাখিব পাৰোঁ। এতিয়া এই লজ অৱ এক্সাৰচাইজত বা অনুশীলন নীতিত আমি দুই ধৰণৰ অনুশীলনৰ কথা কৈছোঁ, এটা হৈছে ল অফ ইউজ আৰু ল অফ ডিচ ইউজ, অৰ্থাৎ ল অফ ইউজ যিটো আমি ব্যৱহাৰৰ নীতি বুলি কৈছোঁ আৰু ল অফ ডিচ ইউজটো হৈছে অব্যৱহাৰৰ নীতি। এতিয়া এই ব্যৱহাৰ আৰু অব্যৱহাৰৰ নীতিটো হ'ল থ্ৰুতে এনেকুৱা যে যিটো বস্তু আমি ব্যৱহাৰ কৰি থাকোঁ, অৰ্থাৎ প্ৰেক্টিচ কৰি থাকোঁ, ড্ৰিল কৰি থাকোঁ, এক্সাৰচাইজ কৰি থাকোঁ, সেই বস্তুটো আমাৰ কি হয় মনত থাকি যায়। আৰু যেতিয়া আমি শিকা কথা এটা লাহে লাহে আমি ডিচ ইউজ অৰ্থাৎ অব্যৱহাৰ কৰোঁ, তেতিয়া সি লাহে লাহে আমাৰ পৰা নাইকিয়া হৈ যায়। এই নীতি দুটাৰ মানে এপ্লিকেশ্যন পৰ্যায়টো এনেকুৱা যে যিবোৰ কথা আমি প্ৰদৰ্শন কৰিলে, শিকিলে আমাৰ লাভ হয়, আমাৰ ব্যক্তিত্বৰ বিকাশ হয় বা আমাৰ কিবা এটা কাৰ্য সমাধা হয়, সেইবোৰ আমি ঘনাই ঘনাই কৰি থাকিব লাগে। আৰু যিবোৰ কাৰ্য কৰিলে, প্ৰদৰ্শন কৰিলে আমাৰ জীৱনত ঋণাত্মক প্ৰভাৱ পৰে, সেইবোৰ আমি লাহে লাহে অব্যৱহাৰ নীতিৰ যোগেদি আমি লাহে লাহে সেইবোৰ যেনেকৈ শিকন তেনেকৈ অশিকন কৰি আমি পেলাবগৈ লাগে। এই দুটা কথাই আমাক কি কৰে, বিভিন্ন ক্ষেত্ৰত সমাযোজিত কৰাত সহায় কৰে। এতিয়া আমি চাওঁ এই অনুশীলন নীতিকনো আমি কেনেকৈ শৈক্ষিক ক্ষেত্ৰত প্ৰয়োগ কৰিব পাৰোঁ। স্বাভাৱিকতে শিকা কথাবোৰ যাতে ল'ৰা ছোৱালীয়ে ঘনাই ঘনাই পুনৰাবৃত্তি কৰিব পাৰে বা ড্ৰিল বা প্ৰেক্টিচ কৰিব পাৰে বা তাক পুনৰ মুখস্থ কৰি থাকিব পাৰে বা তাৰ ওপৰত পুনৰ দক্ষতা কৰিব পাৰে, প্ৰদৰ্শন কৰিব পাৰে, তাৰ কাৰণে আমি বিভিন্ন ধৰণৰ পৰীক্ষা পতা বা তাক আমি মাজে মাজে সুধি ল'ৰা ছোৱালীক সুধি থকা বা তাক আমি হোমৱৰ্ক দি বা বিভিন্ন কাম দি তেওঁলোকক শিকা কথাখিনি যাতে তেওঁলোকৰ মেমৰিত সজীৱ হৈ থাকে বা তেওঁলোকৰ স্কিল বা দক্ষতাবোৰ যাতে বাৰে বাৰে ৰিপিট কৰি থকাৰ কাৰণে তেওঁলোকৰ মনত থাকে, তাৰ আমি ব্যৱস্থা কৰিব লাগে। আৰু এই দুই কিবা এটা শিকা কামৰ অনুশীলনৰ মাজত কোনো দীঘলীয়া গেপ ৰাখিব নালাগে। দীঘলীয়া গেপ ৰাখিলে কি হয়, শিকা কথাখিনি পাহৰি যোৱাৰ সম্ভাৱনা থাকে। তাৰোপৰিও আমি কি কৰিব লাগে, ল'ৰা ছোৱালীক শিকা কথাবোৰক তেওঁলোকে যাতে নিজেও নিজাববীয়াকৈও যাতে অনুশীলন বা প্ৰেক্টিচ কৰিব পাৰে, তাৰ কাৰণে আমি উৎসাহ দিব লাগে। আৰু এই এক্সাৰচাইজ ল অনুশীলনৰ নীতি প্ৰয়োগ কৰি আমি অংক বিজ্ঞান আদি বিষয়বোৰ খুব সুন্দৰভাৱে পঢ়াব পাৰোঁ। এতিয়া আমি তৃতীয় শিকণৰ যিটো নীতি, যিটোক আমি কওঁ ফলাফলৰ নীতি, এই ফলাফলৰ নীতিটোৰ মূল কথাটো হ'ল এনেকুৱা, যেতিয়া কিবা এটা বস্তু শিকিলে তাৰ ফলাফল সন্তোষজনক হয় তেতিয়া শিক্ষাৰ্থীয়ে সেই বিষয়টো আৰু শিকিবলৈ আগ্ৰহ প্ৰকাশ কৰে। ইয়াৰ বিপৰীতে যদি কিবা এটা বস্তু শিকাৰ ফলত
বা কিবা এটা বস্তু শিকিবলৈ গৈ ল'ৰা ছোৱালীৰ যদি ডিছেটিছফেকশ্যন আহে বা অসন্তুষ্ট হয় বা ল'ৰা ছোৱালী হতাশ হয় তেনেহ'লে সেই বস্তুটো শিকাৰ ক্ষেত্ৰত শিক্ষাৰ্থীৰ আগ্ৰহটো লাহে লাহে কমি আহে অৰ্থাৎ শিকাৰ ক্ষেত্ৰত ল'ৰা ছোৱালীৰ মনৰ যি অনুভৱ এই অনুভৱটো অত্যন্ত দৰকাৰী সেইকাৰণে ফলাফলৰ নীতিত ল'ৰা ছোৱালীয়ে যাতে খুব এক প্লেজেণ্ট ফিলিং লৈ পেলাই অৰ্থাৎ খুব এটা শিকাৰ কাৰণে প্ৰয়োজনীয় যিটো মানসিক প্ৰস্তুতি সেই প্ৰস্তুতি লৈ যাতে শিকিব পাৰে সেইটোৰ ওপৰত এই ফলাফলৰ নীতিটো নিৰ্ভৰ কৰিছে অৰ্থাৎ ফলাফলৰ নীতিৰ অৰ্থটো হ'ল যে যি কাম শিকিলে ল'ৰা ছোৱালীয়ে ফলাফলটো ৰিজাল্টটো ভাল পায় তেওঁলোকে বিচৰা ধৰণৰ হয় বাঞ্ছনীয় হয় তেতিয়া তেওঁলোকে উৎসাহী হয় শিকিবৰ কাৰণে আৰু ইয়াৰ বিপৰীত যদি হয় অৰ্থাৎ তেওঁলোকে শিকাৰ ক্ষেত্ৰত গৈ যদি তেওঁলোকে হতাশা হয় বা তেওঁলোকে কঠিনতাৰ সন্মুখীন হয় বা তেওঁলোকে কিবা আহুকলীয়া পৰিস্থিতিৰ সৃষ্টি হয় তেনেহ'লে তেনেকুৱা বস্তু শিকিবৰ কাৰণে তেওঁলোক আগ্ৰহী নহয় সেইকাৰণে আমি কি কৰিব লাগে শৈক্ষিক দিশত কিবা এটা বস্তু নতুন বস্তু শিকোৱাৰ ক্ষেত্ৰত আমি সদায় প্ৰিন্সিপুল অফ প্লেজাৰ এণ্ড পেইন অৰ্থাৎ ল'ৰা ছোৱালীক আনন্দ প্ৰদানৰ কাৰণে আমি ব্যৱস্থা কৰিব লাগে আৰু তেওঁলোকক আমি সুকৌশলী ৰূপত কেতিয়াবা আমি মাজে মাজে আমি তেওঁলোকক এই শিকাৰ পৰিৱেশৰ ক্ষেত্ৰত শাস্তি বা পুৰস্কাৰৰ ব্যৱস্থা কৰিব লাগে কাৰণ পুৰস্কাৰে সদায় উৎসাহী কৰে শিকাৰ ক্ষেত্ৰত আকৌ পানিছমেণ্টে অবাঞ্ছনীয় যিবোৰ আচাৰ আচৰণ ল'ৰা ছোৱালীয়ে শিকে সেইবোৰ লাহে লাহে এৰি নতুনকৈ আকৌ বাঞ্ছনীয় ব্যৱহাৰৰ দিশৰ প্ৰতি আকৃষ্ট হোৱাৰ ক্ষেত্ৰত আগবাঢ়ে সেইকাৰণে শিক্ষকে এই যি ফলাফলৰ নীতি তাৰ ভিত্তিত সদায় মনত ৰাখিব লাগে যে ল'ৰা ছোৱালীৰ যাতে শিকাৰ প্ৰতি সঠিক মনোভাৱ বা সঠিক অনুভৱ লৈ পেলাই আগবাঢ়ে তাৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব লাগে গতিকে মই আশা কৰিছোঁ আপোনালোকে আজি এই ভিডিঅ' পাঠটিৰ জৰিয়তে শিকনৰ তিনিটা গুৰুত্বপূৰ্ণ নীতি যিটোক আমি কৈছোঁ প্ৰস্তুতিৰ নীতি যিটোক কৈছোঁ আমি অনুশীলনৰ নীতি আৰু যিটোক কৈছোঁ আমি ফলাফলৰ নীতি এই তিনিটা সম্পৰ্কে সম্যক ধাৰণা লাভ কৰিলে আশা কৰোঁ আপোনালোকে এই ক্ষেত্ৰত আৰু পঢ়া শুনা কৰি আৰু অধিক জানিবলৈ আগ্ৰহী হ'ব ধন্যবাদ।